नमस्कार সকলোকে আর এ ক্লাসেস নম্বৰ চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছো। আজি ভিডিওত ক্লাস 10 ৰ ইংৰাজী কবিতা এ টাইগাৰ ইন দা জু কেইটামান এমচিকিউৰ ওপৰত আলোচনা কৰিম। এ টাইগাৰ ইন দা জু এমচিকিউৰ ওপৰত এটো হ'ল সেকেন্ড ভিডিও। ইয়াৰ আগতে এটা ভিডিও দিয়া হৈছে। তোমালোকৰ ইংলিছ, ইংলিছ গ্ৰামাৰ, জেনেৰেল সায়েন্স, ছ'চিয়েল সায়েন্স আৰু জেনেৰেল মেথামেটিক্সৰ এমচিকিউৰ ওপৰতো বহুতকেইটা ভিডিও দিয়া আছে। গতিকে যিসকলে সেই ভিডিঅ'কেইটা চোৱা নাই তোমালোকে ডিছক্ৰিপশ্যনত দিয়া লিংক বা আই বটন ক্লিক কৰি পেলাই বা প্লে'লিষ্টত গৈ পেলাই সেই ভিডিঅ'কেইটা চাব পাৰিবা। এতিয়া আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো চাওঁ। আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যনটো হ'ল শ্বেডো হিয়াৰ ৰিফাৰ্ছ টু দ্য শ্বেডো অফ। কি কৈছে যে শ্বেডো, শ্বেডো মানে হ'ল ছাঁ। এতিয়া ইয়াত যে ছাঁহৰ কথা কৈছে ইয়াত কোনটো ছাঁহৰ কথা বুজাইছে? অপশ্যন এ দিছে টাইগাৰ, বাঘৰ। অপশ্যন চি দিছে ৱাটাৰ হোল, পানীৰ গাঁতৰ ছাঁ। অপশ্যন ডি দিছে ডিয়াৰ, হৰিণাৰ ছাঁ। আৰু অপশ্যন বি দিছে লং গ্ৰাছ। গতিকে আমি কবিতাটোত পাইছিলোঁ যে বাঘে ওখ ওখ গাহনিডৰাৰ আঁৰত লুকাই পেলাই কি কৰিছিলে, শকত শকত হৰিণা চিকাৰ কৰিছিলে। গতিকে ইয়াত যে বাঘে ছাঁত লুকাই আছিলে, গতিকে কোনটো ছাঁৰ কথা কোৱা হৈছিলে? ইয়াত দীঘল দীঘল গাহনিৰ কথা কোৱা হৈছিলে। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন বি। তাৰপিছত চোৱা নেক্সট কুৱেশ্যন, হোৱাট ছাউণ্ড ডাজ দ্য টাইগাৰ হিয়াৰ এট নাইট। বাঘে ৰাতি কিহৰ শব্দ শুনা পায়? অপশ্যন এত আছে পেট্ৰলিং কাৰ্ছ, পহৰা দি থকা গাড়ীৰ, ফ্ল'য়িং ৰিভাৰ্ছ, বৈ যোৱা নদীৰ। তাৰপিছত দিছে অপশ্যন চি ট্ৰাক হৰ্ণ, ট্ৰাকৰ হৰ্ণ। আৰু অপশ্যন ডি দিছে অল অফ দ্য এবভ, ওপৰৰ সকলো। গতিকে আমি কবিতাটোত পাইছিলোঁ যে বাঘে ৰাতি কি কৰিছিলে, উজ্জ্বল চকুযোৰে উজ্জ্বল তৰবলৈ চাইছিলে আৰু পহৰা দি থকা গাড়ীৰ শব্দ শুনা পাইছিলে। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন এ পেট্ৰলিং কাৰ্ছ। তাৰপিছত চোৱা নেক্সট কুৱেশ্যন, হোৱাৰ ইজ দ্য টাইগাৰ্ছ ষ্ট্ৰেংথ লক্ড। বাঘৰ শক্তি ক'ত আবদ্ধ হৈ আছিলে? অপশ্যন এ দিছে বিহাইণ্ড দ্য জংগল, জংগলৰ পিছফালে। অপশ্যন বি দিছে বিহাইণ্ড দ্য বাৰ্ছ, কাৰাগাৰৰ পিছফালে। অপশ্যন চি দিছে বিহাইণ্ড হিজ নেচাৰ, তেওঁৰ স্বভাৱৰ আঁৰত। আৰু অপশ্যন ডি দিছে নান অফ দ্য এবভ, ওপৰৰ কোনোটোৱেই নহয়। আমি কবিতাটোত পাইছিলোঁ যে চিৰিয়াখানাত বাঘ এটা পিঞ্জৰাত আবদ্ধ হৈ আছিলে। গতিকে এই বাঘৰ গোটেইখিনি শক্তি সেই পিঞ্জৰাৰ ভিতৰতে সীমাবদ্ধ হৈ আছিলে। গতিকে ইয়াৰ ৰাইট আনচাৰ কি হ'ব? অপশ্যন বি বিহাইণ্ড দ্য বাৰ্ছ। তাৰপিছত চোৱা নেক্সট কুৱেশ্যন, হাউ ডাজ দ্য টাইগাৰ ৱাক ইন দ্য কেজ। পিঞ্জৰাত বাঘটোৱে কেনেকৈ খোজকাঢ়িছিলে? বাঘ কি হৈছিলে, পিঞ্জৰাবদ্ধ হৈ আছিলে। আৰু সেই পিঞ্জৰাবদ্ধ বাঘে পিঞ্জৰাৰ ভিতৰত কেনেকৈ খোজকাঢ়িছিলে? অপশ্যন এ দিছে উইথ ছেডনেছ, দুখৰ সৈতে বা বিষাদ মনেৰে। অপশ্যন বি দিছে উইথ হেপিনেছ, সুখৰ সৈতে বা আনন্দৰে। উইথ কনফিউজন, বিভ্ৰান্তিৰে। আৰু অপশ্যন ডি দিছে উইথ প্ৰাইড, গৌৰৱেৰে। গতিকে ইয়াৰ ৰাইট আনচাৰ কি হ'ব? আমি কবিতাটোত পাইছিলোঁ যে বাঘে কি কৰিছিলে, পিঞ্জৰাৰ ভিতৰত সগৌৰৱে কি কৰিছিলে, খোজকাঢ়িছিলে। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন ডি। তাৰপিছত চোৱা নেক্সট কুৱেশ্যন, হোৱাই শ্বুড হি বি লাৰ্কিং ইন শ্বেডো। ইয়াত সি কাক বুজাইছে, টাইগাৰক। হোৱাই শ্বুড দ্য টাইগাৰ বি লাৰ্কিং ইন শ্বেডো, বাঘে কিয় ছাঁত লুকাই থাকিব লাগে? কি কৈছে যে বাঘে কিয় ছাঁত লুকাই থাকিব লাগে? অপশ্যন এ দিছে আউট অফ ফিয়াৰ, ভয়ত। আউট অফ এংগাৰ, ক্ৰোধত বা খঙত। টু কেচ দ্য ডিয়াৰ, শকত হৰিণাক চিকাৰ কৰিবলৈ। আৰু অপশ্যন ডি দিছে বোথ ওৱান এণ্ড টু। গতিকে আমি কবিতাটোত পাইছিলোঁ যে বাঘে কি কৰিছিলে, দীঘল দীঘল বা ওখ ওখ গাহনিটোৰ আঁৰত কি কৰিছিলে, লুকাইছিলে। চুচুৰি গৈ পেলাই কি কৰিছিলে, শকত শকত হৰিণা চিকাৰ কৰিছিলে। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন চি। তাৰপিছত চোৱা নেক্সট কুৱেশ্যন, নেম দ্য পয়েটিক ডিভাইচ ইউজ ইন দ্য লাইন অন পেয়াৰ্ছ অফ ভেলভেট কোৱাইট। এই শাৰীটো যে দিছে অন পেয়াৰ্ছ অফ ভেলভেট কোৱাইট, এই শাৰীটোত ব্যৱহৃত কাব্যিক যন্ত্ৰটোৰ নাম হ'ল? গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন এ মেটাফ'ৰ, উপমা স্বৰূপেহে ইয়াত দিয়া হৈছে। তাৰপিছত চোৱা কুৱেশ্যন নম্বৰ 17, দ্য পোয়েম ড্ৰজ এ কণ্ট্ৰাষ্ট বিটুইন ডেন্স এণ্ড ডেন্স। কবিতাটোৱে কি কৰিছে, ডেন্স আৰু ডেন্সৰ মাজত কি কৰিছে, বৈপৰীত্য আঁকিছে। মানে এই কবিতাটোৱে কিহৰ পৰা কিহলৈ গৈছে? অপশ্যন এ দিছে এনিমেলছ, হিউমেন বিংছ, জীৱ জন্তু আৰু মানুহ। অপশ্যন বি দিছে টাইগাৰ ইন এ জু, টাইগাৰ ইন এ ফৰেষ্ট। চিৰিয়াখানাত বাঘ আৰু জংগলত বা হাবিত থকা বাঘ। অপশ্যন চি দিছে টাইগাৰ ইন এ জু, হিউমেনছ, চিৰিয়াখানাত থকা বাঘ আৰু মানুহ। অপশ্যন ডি দিছে মানুহ আৰু জংগলত থকা বাঘ। গতিকে আমি কবিতাটোত পাইছিলোঁ এ টাইগাৰ ইন দ্য জু কবিতাটো হ'ল চিৰিয়াখানাত থকা বাঘ আৰু হাবিত বা জংগলত থকা বাঘৰ মাজৰ পাৰ্থক্য দেখুৱাইছিলে। ইয়াতো সেই একেই কথা, ইয়াত আমাক প্ৰশ্নটোৱে সুধিছে যে এই কবিতাটোত কোন দুটাৰ পাৰ্থক্য দেখুৱাইছে।
ইয়াত চিড়িয়াখানা থকা বাঘ আর অরণ্য থকা বাঘ মানে হাবি থকা বাঘ। গতিকে রাইট আনসার কি হব? অপশন বি হবি আর রাইট আনসার। তারপিছত চাওক কুয়েশ্চন নম্বর 18, হাউ ডাজ দ্য টাইগার ফিল ইন দ্য কেজ। পিঞ্জারাটোত বাঘটোৱে কেনেকৈ অনুভৱ কৰিছিলে? বাঘ কি হৈছিলে? পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ আছিলে। আৰু সেই পিঞ্জৰাৰ ভিতৰত আবদ্ধ হোৱা বাঘটোৱে কেনেকুৱা অনুভৱ কৰিছিলে? অপশ্যন এ দিছে হি ৱাজ ইন ছেড মুড। বাঘ কি হৈ আছিলে? দুখী অৱস্থাত আছিলে, তেওঁৰ মন দুখী আছিলে বা বেজাৰ আছিলে। অপশ্যন বি দিছে হি ৱাজ ইন হেপি মুড, তেওঁ সুখী আছিলে, তেওঁৰ মনটো কি হৈছিলে? সুখী হৈ আছিলে। হি ৱাজ ইন এংগ্ৰি মুড, বাঘৰ খং উঠি আছিলে। আৰু অপশ্যন ডি দিছে হি ৱাজ ইন ছাৰপ্ৰাইজড, বাঘ আচৰিত হৈ আছিল। বাঘটোৱে কি কৰিছিলে? খঙেৰে সগৌৰৱেৰে কি কৰিছিলে? পিঞ্জৰাৰ ভিতৰতে খোজ কাঢ়িছিলে। গতিকে ইয়াৰ ৰাইট আনচাৰ হ'ব অপশ্যন চি। তাৰপিছত চোৱা নেক্সট কুৱেশ্যন, হাউ শুড দ্য টাইগাৰ ৱাক থ্ৰু দ্য গ্ৰাছ। ঘাঁহনিৰ মাজেৰে বাঘটোৱে কেনেকৈ খোজ কাঢ়িব লাগে? অপশ্যন এ দিছে উইথ গ্ৰেট ডিফিকাল্টি, অতি কষ্টৰে। অপশ্যন বি দিছে উইথ ইজ, সহজতে। অপশ্যন চি দিছে উইথ প্ৰেক্টিচ, অনুশীলনৰ সৈতে। আৰু অপশ্যন ডি দিছে নান অফ দ্য এবভ, ওপৰৰ কোনোটোৱেই নহয়। যে হাবিত থকা বাঘ অতি সহজে কি কৰিলেহেঁতেন? খোজ কাঢ়িলেহেঁতেন। গতিকে এই কুৱেশ্যনটো ৰাইট আনচাৰ হ'ব অপশ্যন বি। তাৰপিছত চোৱা কুৱেশ্যন নম্বৰ 20, হোৱাই শুড দ্য টাইগাৰ হাইড টু হিমছেল্ফ। বাঘে নিজৰ মাজতে ক'ত লুকাই থাকিব লাগিছিলে? অপশ্যন এ দিছে বিহাইণ্ড দ্য ট্ৰী, গছৰ পিছফালে। ইন দ্য শ্বেড, ছাঁত। ইন দ্য হাউচ, ঘৰত। আৰু ইন দ্য জংগল, অপশ্যন ডি দিছে ইন দ্য জংগল, জংগলত। যদি বাঘ জংগলত থাকে বা হাবি থাকে, তেতিয়া বাঘে কি কৰে? দীঘল দীঘল ঘাঁহনিৰ দ্বাৰা আঁৰত লুকাই থাকে। গতিকে এই কুৱেশ্যন নম্বৰ 20 ৰাইট আনচাৰ হ'ব অপশ্যন বি, ইন দ্য শ্বেড। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই। ইয়াৰ পিছৰ ভিডিঅ'ত আমি এয়া টাইগাৰ ইন দ্য জু আৰু কেইটামান এমচিকিউৰ ওপৰত আলোচনা কৰিম। যদি তোমালোকৰ এই ভিডিঅ'টো চালে ভাল লাগিছে, লাইক কৰিবা, কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ সৈতে যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিবা। আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আৰ এ ক্লাছেছ নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা।